উত্তৰ পূব ভাৰতৰ অন্যতম সৰ্ববৃহৎ ধৰ্মীয় সাহিত্যিক সাংস্কৃতিক অৰ্থনৈতিক আৰু জাতীয় সংগঠন শ্ৰীমন্ত শংকৰদেৱ সংঘৰ নামনি অসমৰ অন্যতম মাতৃ জিলা বঙাইগাঁও জিলা শাখাৰ উদ্যোগত বুধবাৰৰ পৰা জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আৰু জিলা শিশু যুৱ আৰু আই মাতৃ সমাৰোহৰ দ্বিতীয় দিনাৰ বিভিন্ন কাৰ্যসূচীত কাশীডবাত অৱস্থিত জিলা নামঘৰ আৰু কাৰ্যালয়ত শ শ বাপ বান্ধৱ আই মাতৃ আৰু সমৰ্থক ৰাইজে ভৰি পৰিছে। দ্বিতীয় দিনা পুৱা প্ৰাতঃ প্ৰসংগ আৰু পৰিৱেশ নিকাকৰণৰ পিছত জিলা সভাপতি অতুল চন্দ্ৰ দাস বাপে ধৰ্মধ্বজা উত্তোলন কৰে। মুকলি সভাৰ উদ্বোধন কৰে আদৰণি সমিতিৰ কাৰ্যকৰী সভাপতি ডক্টৰ প্ৰতাপ চন্দ্ৰ মেধি বাপে। সন্ধিয়া 5 বজাত ধৰ্মধ্বজা অৱনমন আৰু বন্তি প্ৰজ্বলন কৰে সংঘৰ কেন্দ্ৰীয় আইন উপদেষ্টা সমিতিৰ সম্পাদক ভৱেশ্বৰ ৰায় বাপ আৰু মধুসূদন কলিতা বাপে। অন্তিম দিনা অৰ্থাৎ 17 অক্টোবৰত পুৱাৰ পৰা প্ৰাতঃ প্ৰসংগ পৰিৱেশ নিকাকৰণ কৰাৰ পিছত সাহিত্য শাখা আৰু সংস্কৃতি শাখাৰ প্ৰতিযোগিতা আৰু সন্ধিয়া খ্যাতনামা অভিনেত্ৰী নৰ্মদা দাস আইৰ অংশগ্ৰহণত অনুষ্ঠিত হ'ব বিভিন্ন বৰ্ণাঢ্য সাংস্কৃতিক অনুষ্ঠান। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ বঙাইগাঁও জিলা শাখাৰ এই যি আমাৰ কাশীডবা নামঘৰ প্ৰাংগণত তিনিদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী অনুষ্ঠিত হৈছে মহাপুৰুষ গুৰুজনাৰ 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আৰু জিলা শাখাৰ শিশু যুৱ আই মাতৃ সমাৰোহ। আৰু এই জিলা শাখাৰ শিশু যুৱ আই মাতৃ সমাৰোহস্থলীত ইতিমধ্যে আমাৰ মাজত আহি উপস্থিত হৈছে যি ধৰ্মীয় মুকলি সভাৰ বাবে নিৰ্দিষ্ট বক্তা হিচাপে সুৰ বিশ্বনাথ জিলা শাখাৰ পৰা আমাৰ ৰন্তু শইকীয়া বাপজনা, শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মানৱ পুত্ৰ স্বৰূপ কেন্দ্ৰীয় সেৱা বাহিনীৰ সংস্কৃতি উপসচিব শ্ৰদ্ধাৰ আমাৰ কৃষ্ণশংকৰ খাটনিয়াৰ বাপ আমাৰ মাজত আহি উপস্থিত হৈছে। গতিকে আমি সঁচাকে প্ৰাক্তন আমাৰ কেন্দ্ৰীয় সেৱা বাহিনীৰ প্ৰাক্তন আমাৰ সংস্কৃতি উপসচিব কৃষ্ণশংকৰ খাটনিয়াৰ বাপ আমাৰ মাজত আহি পাইছে। গতিকে আমি সঁচাকে আনন্দমুখৰ পৰিৱেশ হৈছে। বঙাইগাঁও জিলা শাখাৰ প্ৰায় 33 প্ৰাথমিক শাখাৰ ভকত বৈষ্ণৱৰ লগতে কোকৰাঝাৰ, বজালি, আমাৰ বিজনী, আমাৰ কেইবাখনো জিলা শাখাৰ ভকত বৈষ্ণৱ ইয়াত আহি পাইছে। বিভিন্ন প্ৰাথমিক শাখাৰ পৰা যুৱক যুৱতী সেৱক সেৱিকাসকল আজি তিনিদিন আগৰ পৰা ইয়াত বাহৰ পাতি সেৱা ভকতসকলৰ সেৱা কৰাৰ কাৰণে ইয়াত আহি উপস্থিত হৈছে। গতিকে যি এক সুন্দৰভাৱে পৰিৱেশ সৃষ্টি হৈছে, ইয়াৰ পৰা এক শান্তিৰ পৰিৱেশ, ইয়াৰ পৰা এক মানে বিভিন্ন জাতি জনগোষ্ঠীৰ এক সমন্বয় কেন্দ্ৰ হিচাপে এই অনুষ্ঠানটিৰ আজি উদুলি মুদুলি পৰিৱেশ সৃষ্টি হৈছে। আৰু আপোনালোকৰ জৰিয়তে আমি আজি জনাব বিচাৰিছোঁ যে অহা কাইলৈও আমাৰ যিখন আমাৰ জিলা সমাৰোহ, শিশু যুৱ আই মাতৃ সমাৰোহ, এই সমাৰোহখন আমি কাইলৈ ৰাতিপুৱাৰ পৰা অনুষ্ঠিত হ'ব। ৰাতিলৈ আমাৰ ধুবুৰী জিলা শাখাৰ পৰা আমাৰ সাংস্কৃতিক দলো আমাৰ অনুষ্ঠিত হ'ব। সেয়ে আপোনালোকৰ জৰিয়তে আমি যি স্থানীয় আমাৰ বাপ বান্ধৱ আই মাতৃ সমস্তক বা সদাশয় ৰাইজক আমি আমন্ত্ৰণ জনাইছোঁ, আহক আজিৰ দৰে আমাৰ কাইলৈ অনুষ্ঠানটো সুন্দৰ কৰি তোলক। কৃষ্ণ জয়গুৰু শংকৰ, কৃপাল গুৰু শ্ৰীমন্ত শংকৰদেৱৰ 576 সংখ্যক আবিৰ্ভাৱ মহোৎসৱ আৰু জিলা শিশু যুৱ আই মাতৃ সমাৰোহ আয়োজনৰ উদ্দেশ্যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ এখনি শক্তিশালী আৰু অন্যতম জিলা বঙাইগাঁও জিলা শাখাই তিনিটা দিনৰ বৰ্ণিল কাৰ্যসূচীৰে যি আয়োজন কৰিছে, আজি আমি আয়োজনৰ দ্বিতীয় দিনা এই আয়োজন স্থলীত আহি উপস্থিত হৈছোহি। আৰু এই আয়োজনৰ শুভ সময়ত বঙাইগাঁও জিলা শাখাৰ জিলা নামঘৰত সমগ্ৰ জিলাবাসী ৰাইজৰ ঐকান্তিক সহায় সহযোগিতাৰ উপস্থিতিৰে অনুষ্ঠানৰ এক পূৰ্ণগতিত আয়োজন চলি আছে। কালি প্ৰথম দিনৰ কাৰ্যসূচীৰ সফল সমাপ্তিৰ পিছত আজি দ্বিতীয় দিনৰ মূল কাৰ্যসূচী পতাকা উত্তোলন শোভাযাত্ৰাৰ অন্তত এয়া পবিত্ৰ ধৰ্মালোচনী সভা অনুষ্ঠিত হৈছে। আৰু কালিলৈ এই ক্ষেত্ৰতে জিলা শিশু যুৱ আৰু আই মাতৃ সমাৰোহভাগী অনুষ্ঠিত হ'ব। বঙাইগাঁও জিলা শাখাই ঐতিহ্য বিজড়িত বঙাইগাঁও জিলা শাখাত শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাৰ ধৰ্মৰ দৰ্শনৰ প্ৰচাৰ প্ৰসাৰৰ ক্ষেত্ৰত, শংকৰী কলা দৰ্শন সাহিত্য সংস্কৃতি প্ৰচাৰ প্ৰসাৰৰ ক্ষেত্ৰত ইয়াৰ বঙাইগাঁওবাসী ৰাইজ, সেৱক সেৱিকা, আই মাতৃ আৰু শিশুসকলে নিৰন্তৰভাৱে যি সেৱা আৰু যাত্ৰা আৰম্ভ কৰিছিল, যি সহযোগিতা আগবঢ়াইছিল, তাৰ আজি এক সুন্দৰ ৰেঙনি আমি আহি বঙাইগাঁৱত এই অঞ্চলত আহি দেখা পাইছোঁ। বঙাইগাঁও জিলাবাসীৰ মাজত থকা গুৰুপ্ৰেম, শংকৰী দৰ্শন আৰু সংস্কৃতিৰ প্ৰতি থকা আন্তৰিকতাৰ বাবে আমি পুনৰবাৰ বঙাইগাঁও জিলা শাখালৈ সেৱা আৰু কৃতজ্ঞতা আগবঢ়াইছোঁ। বঙাইগাঁৱৰ পৰা প্ৰফুল্ল কুমাৰ দাসৰ ৰিপৰ্ট, অসম আদিত্য। NKS হুণ্ডাইলৈ স্বাগতম। নৰ্থ ইষ্টৰ প্ৰথম GDSI 2.0 ফিচাৰ্ছ ডিলাৰ হৈছে NKS হুণ্ডাই। অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মোষ্ট আপডেটেড হুণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত। আমাৰ NKS হুণ্ডাই ডিলাৰত অপেন চেলছ কনচাল্টেণ্ট ৰুম, কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সচেঞ্জ ফেচিলিটিও ৰখা হৈছে। ইয়াত চেলছৰ লগতে ছাৰ্ভিছ ছেক্টৰ সুন্দৰ সুবিধা আছে। প্ৰয়োজনীয় সকলো এডভান্স টুলছ, হুইল বেলেন্সিং, এলাইনমেণ্টৰ অত্যাধুনিক মেচিন, পোষ্ট হাইড্ৰলিক লিফ্ট, ফুল্লি ট্ৰেইনমেণ্ট পাৱাৰৰ লগতে নাইট্ৰজেন গেছ ফিলিং ফেচিলিটি, ফুল্লি অট'মেটিক কাৰ ৱাছৰ ফেচিলিটিও আছে। লগতে NKS হুণ্ডাই ডিলাৰে কাষ্টমাৰসকলৰ সুবিধাৰ্থে মোবাইল ছাৰ্ভিছ ভেনৰো ব্যৱস্থা ৰাখিছে, য'ত হাইড্ৰলিক লিফ্ট, ৱাশ্বিং ফেচিলিটি, হুইল বেলেন্সিং, টায়াৰ প্ৰেছাৰ চেক কৰাৰ লগতে বহুখিনি সুবিধাই উপলব্ধ আছে। NKS হুণ্ডাইলৈ আহক আৰু সুবিধাসমূহ গ্ৰহণ কৰক।